নাথ, এতিয়া আমি খেল আৰম্ভ কৰো। নিশ্চয় পিয়ে, আৰম্ভ কৰা। চাওক, চাওক নাথ, এবাৰ এবাৰ মৰি যায় নাথ, অ নাথ। আচৰিত পিয়ে, আজি তোমাৰ পাখা চালনা দেখি মই সঁচাকৈ আচৰিত মাৰিছোঁ। কিন্তু এইবাৰ নাভাবিবা পিয়ে, তোমাৰো জয় হ'ব বুলি। নাথ, আজি আজি তোমাক মই হাৰ মনা হেৰিম। চাব নাথ, মাৰা পিয়ে, মাৰা। চাওক নাথ, এইবাৰো মোৰে মন ৰাখিব। চাওক চাওক নাথ, আকৌ মোৰ পুনৰ জয় নাথ, অঁ পুনৰ মোৰে জয় হ'ল। হয় পিয়ে, এইবাৰো তোমাৰেই জয় হ'ল। পিয়ে, এইবাৰ পাখা মোক দিয়া, মই পাখা চালনা কৰিম, চাওঁচোন কেনেদৰে তোমাৰ জয় হয়। চোৱা পিয়ে, চোৱা। দেখোন বুধৰ মোৰেই জয় হ'ল নাথ। হয় পিয়ে, আজি ভাগ্য চক্ৰ তোমাৰ ফালেহে ঘূৰিছে। আকৌ চাইছোঁ ৰবা পিয়ে। তোমাৰ পণ কোৱা পিয়ে। নিশ্চয় নাথ, পুনৰ আকৌ মোৰেই জয় হ'ব। প্ৰণাম ইছো আমি দুয়ো তজো চৰণত। নালাগে জনাব প্ৰণাম, সন্ধেৰ দুৰ্মতি চন্দ মৰিবৰ আজি সন্ধিয়া পৰত পথ শান্ত তৃষ্ণাটো হৈ পাঁচ দণ্ড বাহিৰত কৰিছো অপেক্ষা। পাঁচ দণ্ড বাহিৰত কৰিছে অপেক্ষা? পাঁচ দণ্ড বাহিৰত কৰিছো অপেক্ষা, তথাপিতো নীৰৱ তই, নাই তোৰ সম্বৰ্ধনা। দাৰক্ষী দ্বাৰা বাৰম্বাৰ সংবাদ মই কৰিছো প্ৰেৰণ, কিন্তু উপেক্ষা কৰি তই মুনি আগমন মত্ত হৈ বহি আছ পিয়া সমানে। নাজাননে তই, নাজাননে তই গলগমনিকন। প্ৰভু প্ৰভু ক্ষমা কৰক প্ৰভু। অৱশ্য বিলম্বৰ মোৰ তপোধন, সম্বৰণ কৰক প্ৰভু ক্ৰোধৰ অনল, ক্ষমা প্ৰাৰ্থী মই তজো শৰণ। ক্ষমা প্ৰাৰ্থী, ক্ষমা প্ৰাৰ্থী তই, ক্ষমা কৰা মুনিবৰ, ক্ষমা কৰা, ক্ষমা কৰা মুনিবৰ। গৰ্বিত দেৱতা, পথ শান্ত তৃষ্ণাত মুনিয়ে অতিথি স্বৰূপে শিষ্যগণসমে পাঁচ দণ্ড বাহিৰত কৰিছো অপেক্ষা, তথাপিতো তই নিবিকাৰ, দেখা নাই, দেখা নাই তই ব্ৰহ্মতে, তই গগমণিকৈ প্ৰভু সৃষ্টি পাল বিষ্ণু পৰমেশ্বৰী, যাৰ পদ চিহ্ন ধাৰণ কৰি আপোন বৈক্ষ নিজকে ধন্য বুলি ভাবে, তেনেহেন গগমণি ক্ষুদ্ৰ দেৱতা হৈ কৰ অপমান। মুনিবৰ, মই কৰা অজান বাবে আপোনাৰ ওচৰত আপোনাৰ ওচৰত ক্ষমা বিচাৰিছো মুনিবৰ, ক্ষমা কৰক মুনিবৰ, ক্ষমা কৰক। ক্ষমা, ক্ষমা নাই তো, তোক যদি ক্ষমা কৰি দিওঁ জগতৰ সাধুগণে মোক নিন্দা কৰিব। তই তই যি দেৱত্ব মুখত পৰি আজি ঋষি গগাচাৰ্য কৰিলি অপমান, দেৱত্ব সেই দিনটোৰ ভুকনিল দিলো আজি তোক মই মানৱী গৰ্ভ মৰিব।
لا
لاغوب فراغور دوغور هستي وقال غربه لبي جنمتي بانك كلر جن بهنتي فلح باركال كتبي ميتو كتي اي مورا بحب هبا بخن كتي كلر مها بي بولي كتي راكي زغطا مني بوي شارك بولي كتي كلر مها بي بولي كتي راكي جاكتا هنا راهي بي غني تاي شارك بولي لاي موري با Oh!
هاي دارا دارما موتي هاي هاي دارا كينغ هاكونا راكا كوري كوري هاي هاي مدر عرم بوكوى كورو كتروني جديش تراكازي صن صن كوري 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 صن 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 এই এই বিবস্তার অপমান লবয় লাগিব খনল রক্ত পান আর দজ্জ ধনর উরভঙ্গ প্রতিজ্ঞা ভীমান আরে এই দিন কদাপি তুমি চলিত নহয় নিজর প্রতিজ্ঞার পরাধনা দাদা থাকুতে যদুপতি সহায় নাই কোনো চিন্তার হত্তু নিধনৰ বাবে দাদা চলে বলে কিম্বা কৌশলে হলেও কৌৰৱক নিধন কৰা আমাৰ একমাত্ৰ কৰ্তব্য দাদা চিন্তা নকৰিবা আমিও আছো তোমাৰ সহায়ৰ বাবে খুনি খন দুখিল হব ভাই খ দাদা ধর্মৰ পৰা কেতিয়াও বিচলিত নহব বাৰু বলা যাও কিছু খন বিশ্রামৰ বাবে বলো দাদা